নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আছাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, এইখন নটিফিকেশ্যন আহিছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। ইয়াতে টোটেল পদত মুকলি হৈছে 643টাকৈ পদ, আৰু অৰ্থাৎ জলসিঞ্চন বিভাগৰ পৰা আহিছে। ইয়াতে হাই ছেকেণ্ডেৰী পাছ বা মেট্ৰিক পাছ আৰু গ্ৰেজুৱেশ্যন কৰাৰ কাৰণে বহুত পদ আছে। আমি সকলোবিলাক আলোচনা কৰিম আৰু দৰমহাৰ সৈতে, ঠিক আছে? আমি আলোচনা কৰিছোঁ, ইয়াতে টোটেল পদ আছে 643টাকৈ। ইয়াতে সকলো কথা লিখা আছে আৰু এপ্লাই হ'ব অনলাইন। এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ দিব নালাগে, নীল। এপ্লাই ষ্টাৰ্ট হৈছে আজিৰ পৰা 20 ডিচেম্বৰ, আৰু লাষ্ট ডেটো দিয়া হৈছে 8 জানুৱাৰী 2020লৈকে। প্ৰথম পদটো হৈছে ছাবঅৰ্ডিনেট ইঞ্জিনিয়াৰ, ইয়াতে গ্ৰেড 1, যিটো হৈছে চিভিলৰ। ইয়াতে পদ আছে টোটেল 21টাকৈ। ইয়াতে কোৱালিফিকেশ্যন বিষয় হৈছে চাৰ্টিফিকেট ইন ড্ৰাফ্টমেনশ্বিপ ইন চিভিল, যদি আপোনালোকৰ আছে, বা 3 বছৰ ডিপ্ল'মা কৰি যদি কৰিছে চিভিল ইঞ্জিনিয়াৰিঙত, ঠিক আছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে পে স্কেলো দিয়া হ'ব 14,000 টকাৰপৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 6,500 টকাকৈ। আৰু নেক্সট পদটো হৈছে ছাবঅৰ্ডিনেট ইঞ্জিনিয়াৰ গ্ৰেড 1, যিটো হৈছে মেকানিকেলৰ। ইয়াতে টোটেল পদ আছে 1টাকৈ। ইয়াতে একেধৰণে কোৱালিফিকেশ্যনটো বিচৰা হৈছে, চাৰ্টিফিকেট লাগিব ড্ৰাফ্টমেনশ্বিপত, আৰু পে স্কেলটো হ'ব ইয়াতে 14,000 টকাৰপৰা 60,500 টকালৈকে। ইয়াতে নেক্সট পদটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট SOD লেভেলৰ। ইয়াতে টোটেল পদ আছে 23টাকৈ। ইয়াতে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰিব লাগিব এনি ডিচিপ্লিন, আৰ্টছ, কমাৰ্চ, চায়েন্স, যিকোনো হ'ব পাৰিব, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব কম্পালচৰী, ঠিক আছে? ইয়াতে পে স্কেলো দিয়া হ'ব 14,000 টকাৰপৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 6,200 টকাকৈ। নেক্সট পদ হৈছে জুনিয়ৰ এছিষ্টেণ্ট, ইয়াতে ডিষ্ট্ৰিক্ট লেভেলৰ সেইটো। ইয়াতে 159টাকৈ পদ আছে। ইয়াতে কোৱালিফিকেশ্যনটো বিচাৰি আছে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব এনি ডিচিপ্লিন, আৰ্টছ, কমাৰ্চ, চায়েন্স, যিকোনো হ'ব পাৰিব, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। ইয়াতে পে স্কেলো দিয়া হ'ব 14,000 টকাৰপৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 6,200 টকাকৈ। নেক্সট পদটো হৈছে ছেকশ্যন এছিষ্টেণ্ট, ইয়াতে টোটেল পদ আছে 397টাকৈ পদ। ইয়াতে কোৱালিফিকেশ্যনটো বিচাৰিছে আপোনালোকৰ HSSLC, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব, ঠিক আছে, 10+2। ইয়াতে পে স্কেলো দিয়া হৈছে 14,000 টকাৰপৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 5,600 টকাকৈ। নেক্সট পদটো হৈছে পাৱাৰ পাম্প অপাৰেটৰ, ইয়াতে 41টাকৈ পদ আছে, ঠিক আছে? ইয়াতে কোৱালিফিকেশ্যনটো বিচাৰি আছে HSLC পাছ, অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব, লগতে যদি আপোনালোকৰ ITI চাৰ্টিফিকেট আছে মেকানিকেলৰ, তেতিয়াহ'লে ইয়াতে পাৰিব, বা ইলেক্ট্ৰিকেল হ'লেও পাৰিব। ইয়াতে পে স্কেলটো হৈছে 14,000 টকাৰপৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 5,000 টকাকৈ। নেক্সট পদটো হৈছে প্ৰাইমেৰী ইনভেষ্টিগেটৰ, ইয়াতে টোটেল পদ আছে 1টা। ইয়াতে কোৱালিফিকেশ্যনটো বিচাৰি হৈছে HS পাছ কৰিব লাগিব, ঠিক আছে, যদি আপোনালোকৰ এটা ছাবজেক্ট মেথমেটিক্স আছিলে, তেতিয়াহ'লে ইয়াতে পে স্কেলটো হৈছে 14,000 টকাৰপৰা 60,500 টকালৈকে, আৰু এপ্লিকেশ্যন ফিজটো হৈছে নীল ইয়াতে। ইয়াতে এজ লিমিটটো বিচৰা হৈছে 18 বছৰৰপৰা 38 বছৰ বয়সলৈকে, আৰু ৰিলেক্সিবল আছে 5 বছৰ STSC কাৰণে আৰু 3 বছৰ OBC MOBC কাৰণে। ইয়াতে ছিলেকশ্যন প্ৰচেছটোৰ কথা উল্লেখ কৰিছে, ইয়াতে ৱেমেৰ বেছ ৰিটেন এক্সামিনেশ্যন হ'ব, ইয়াতে আৰু স্কিল টেষ্ট হ'ব বা কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব, পিছত একেবাৰে ফাইনেল ছিলেকশ্যনত আপোনালোকৰ ভাইভা ভইচ হ'ব, ঠিক আছে? ইয়াতে সকলো কথা উল্লেখ কৰা আছে এডমিট কাৰ্ডৰ বিষয়ে বা ৱেমেৰ বেছ এক্সামটোৰ বিষয়ে। ইয়াতে এপ্লাই কৰিবলৈ হ'লে কি কৰিব লাগিব, ইয়াতে যিটো অনলাইন এপ্লাই কৰিব লাগিব, যিটো তেওঁলোকৰ অফিচিয়েল ৱেবছাইট লিংক irrigation.assam.gov.inত আপোনালোকে যাব পাৰিব, তাতে এপ্লাই কৰিব। আৰু আজিৰ পৰা এপ্লাই আৰম্ভ হৈছে 20 ডিচেম্বৰৰপৰা, আৰু লাষ্ট ডেটো হ'ব 8 জানুৱাৰী 2020লৈকে। ইয়াতে ডকুমেণ্টসমূহ কি কি আপলোড কৰিব লাগিব চাই ল'ব ভালদৰে। ইয়াতে আপোনালোকৰ এজ প্ৰুফৰ কাৰণে কি কৰিব লাগিব, HSLC চাৰ্টিফিকেট হ'লেই হ'ব বা এডমিট কাৰ্ড হ'লেই হ'ব, লগতে ভোটাৰ আইডি কাৰ্ড আপোনালোকৰ যদি পেৰেণ্টছৰ আছে, আৰু ইয়াতে আপোনালোকৰ পাছ চাৰ্টিফিকেট আৰু লগতে ইচেঞ্চ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ স্কেন ছিগনেচাৰ, ঠিক আছে, ইয়াতে সকলোখিনি দিব লাগিব। ইয়াতে ইম্পৰ্টেণ্ট ডেটসমূহ ইয়াতে দিয়া আছে, আৰু এইটো আছিল মেইন নটিফিকেশ্যন। যদি আপোনালোকে ডিটেইল পঢ়িব বিচাৰে, আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যন আহিব, তাতে পঢ়িব পাৰিব।